সকলোকে মোৰ ইউটিউব চেনেলৰ আনটা ব্লগলৈ স্বাগতম জনালোঁ। এয়া আজি ৰাতিপুৱা 6:18 হৈছে। এয়া তাৰমানে কি পিন্ধি মেলি টিপ টপকে ৰেডি, আমি গৈ আছোঁ পিকনিক। পিকনিক মানে এতিয়া যোনডোখৰ জেগালৈ গৈ আছোঁ প্ৰায় মানুহবোৰ গৈ আছে, সেইফালে মাত্ৰ আছে মোক থ'বলৈ আহিছে। ব'লক তেতিয়াহ'লে একেবাৰে পিকনিক স্পট গৈ গম পাই পানি কম যে ক'ত আহিছোঁ। তেতিয়াহ'লে ভিডিঅ'টো ক'ত গৈছোঁ গম পাবলৈ চাই থাকিব লাগিব নহয় জানো। যোৰহাট পাইছোহি, আমি বাইক থ'বলৈ আহিছোঁ একদম আমাৰ মৰমৰ বি এড কলেজখনলৈ, যিহেতু আমি পিকনিক বিয়েডৰ লগৰখিনিয়ে যাম। এয়া এইখন মৰমৰ কলেজখন, পিকনিকলৈ যোৱা মানুহ কেতিয়া যাবি নাই মই কাকচাং পাব খুজিছোঁ। আমাৰ বাইদেউ ধুনীয়াকৈ গাড়ী চলাই গৈছে। এইফালে আমাৰ নতুন ছোৱালী এজনী আহিছে আমাৰ লগত। কিমান কিমান টিকেট লয় হ'ল গাড়ী একদম চফা হৈ যাব। হেৰি আছিলে পাৰ্কিংটো, একেবাৰে আগলৈ যাবলৈও বেয়া হৈ গ'ল। যাব কৈছো বা পিকনিক খাবলৈ ইমান মানুহ হৈছে। জেগা পাইছোহি কিন্তু মানুহ ভিৰ, মানে তামাম ভিৰ। যিহেতু আজি দেওবাৰ, তাতে 25 ডিচেম্বৰ, একদম বহুত মানুহ। খাবলৈ ক'ত পাওঁ কি নাই নাজানো। কিন্তু গাড়ী আগত দেখিছো, আগত লৈ গৈছে হয়নে? আপোনাৰ গাড়ী ৰখাব জেগা আছে, গাড়ী ৰখাব জেগা আছে। এইবোৰ দেখোন আহিবলৈ হ'লে গোটেই তৃতীয় হৈ পেলাই আছে। জেগা চাবলৈ আহিছোঁ, এইফালে আমাৰ ধুনীয়া ধুনীয়া ছোৱালী আহি আছে। এয়া গোটেই মানুহ কি পৰিছে নাজানো, লেচুঙাত কিবা পৰিছে, এইফালে জেগা ঠিক কৰি লৈছে। অঁ আহি আমি একদম ধুনীয়া জেগাত পাইছোঁহি। এইফালে গাহৰি পৰি আছে, এইফালে দোকান, একদম ধুনীয়া জেগাত পাইছোঁহি। এইফালে যাইছে, এইফালে আমাৰ
এই ফালে নাচিছে পাতলি কেমেৰা এয়া ৰা মনত আজি পিকনিক খাম বুলি আজি ৰেডি আমাৰ একদম পিকনিক খোৱা জেগা বেলেগতকৈ ধুনীয়া যিহেতু আমি মানুহকেইটা ইউনিক আমাৰ পিকনিক খোৱা জেগাও ইউনিক এয়া চব খানা ৰেডি কৰি আছে আমাৰ দীপশিখা বাইদেউ ঘৰত কৰি নকটা লৈ পিকনিকত কৰি কাটিলে এনেকুৱা হয় আমাৰ কেৰাহী বহি গৈছে বাহুবলি ডিম খাম আজি মই নাই লোৱা এইফালে আমাৰ জুই ধৰিবলৈ হৈছে আৰু কি মাংস হয় এয়া চিন্ময়ে পাল মাৰিছে এয়া আহে বোলে কাম কৰিবলৈ চব ৰেডি আমাৰ পিকনিক খোৱা জেগা এয়া ঘৰৰ পৰা বিচনা চাদৰ উঠাই লৈ গুচি আহিছোঁ লেতেৰা কৰিলে ঘৰত খালি মোক নিজকে ধুব কৈছোঁ এয়া ভনীকণে নাছিলেই বিধান বিধানটোৱে খৰি আনিছে এইফালে এয়া জুই জ্বলি গ'ল আমাৰ খানা মোৰ কথাই এই আমাৰ ঋতুপৰ্ণা মাংস বনাই আছে ঋতুপৰ্ণাত দেখা এইটো দেখাই দিছোঁ এই আমাৰ গাহৰি ফ্ৰাই সেয়া চা যাব আমাৰ স্মক পৰ্ক জেগাটো আমি বহুত ধুনীয়া পাইছোঁ দেখাই দিছোঁ এইফালে খানা চানা খাই হ'ল এতিয়া অকণমান সেই ৱাটাৰফলটো চাম দুখনমান ফটো উঠিম বুলি ওলাই লৈছোঁ আমাৰ ৰাইজে এয়া বাচন ধুইছে সামৰিছে গৈ আছোঁ আমি মেইন ৱাটাৰফললৈ তাৰ অকলে চেণ্ডেল আছে কাৰণে সি অকলে গৈছে আমাৰ চেণ্ডেল নাই এতিয়া খোজকাঢ়িব লাগিব বোলে আমি খোজকাঢ়িছোঁ আমাৰ খোজকঢ়াত চিন্ময় ভাল যিহেতু তাই ট্ৰেকিং কৰি ফুৰে হয়নে এইটো কাৰণে তোৰ কাৰণে কি একোৱে নহয় ইমান খোজকাঢ়ি এয়া আমাৰ পল্টন আহি আছে আমাৰ ৰাইজ এয়া এইফালে আমাৰ এটা ধুনীয়া ল'ৰা আৰু এইফালে আছে এয়া আমাৰ ল'ৰাৰ পৰা আহি আছে একদম কিবা দুৰ্গা পূজা চাবলৈ অহা যেন লাগিছে চব নামানো ইমান ইমান মানুহ ভবানে মই ইমান মানুহ হ'ব ডঙলে সি নোৱাৰি যাব ডঙলে ৰাতি 11:30 ট্ৰেক কৰিব লাগে ৰাতিপুৱা 3:30 বাপৰে ভাল লাগিছে খোজকাঢ়ি এয়া বেলেগ একো নাই আৰু চব আপোনাৰ ৱাটাৰফল পানী পৰি আছে ষ্টেপ আছে এডোখৰ এডোখৰ গৈ গৈ মানে বেছি বেছিকৈ আছে আৰু ঘন ঘনকৈ ৱাটাৰফল এই তেনেকৈ বগাব লাগে ঠিকান নাই এয়া ৱাটাৰফল আল্টিমেট ভিউ মানে তাৰ পৰা দূৰৰ পৰা যিটো নাপাব মানে ওচৰত আহিব লাগিব
আৰু মই নাজানো এবাৰ কাকচাং বেছি ফেমাস হৈ গৈছে নেকি হাল মানে মানুহ মানে আপোনাৰ দুৰ্গা পূজাটো নহয় চাগে ইমানেই মানুহ বলক এতিয়া একেবাৰে ওচৰ তলতা চাহিম এতিয়া ওপৰ ভিতৰত চাগে নিজকে ভিডিঅ' মানে চেলফি লৈছে নাজানো একদম পানীৰ মানে যিটো কুঁৱলি হাফেট হৈ আছে ইয়াৰফালে আমাৰ মিলি আয়াস নৱ শ্যামল দীপিকা মানে আৰু মানুহো বহুত বেছি আজি বহুত বেছি আহিব ভিডিঅ' বা ফটো চাই মানে ইয়াৰ ফিলটো ল'ব নোৱাৰি ইয়াৰ ফিল ল'বলৈ ওচৰলৈ আহিব লাগিব মানে ভাল লাগিলে 25ত পাহাৰ নগৰ ইয়ালৈ আহিছিলো মনটো থাকি আছে এটা এবাৰ যাওঁগৈ চালোঁ বলো বাপৰে ভালকে ফটো এখন মাৰিবলৈ মানে উশাহটো ল'বলৈ নাই ইমানেই মানুহ কোন কোন অহা নাই ভিডিঅ'টো এবাৰ চাই লওক আহি ভাল পাব কিন্তু এতিয়া এইটো ছিজনত বেছি ভাল পাব কাৰণ যিহেতু বহুত মানুহ হৈ আছে হেল্ল' চিন্ময়ী হেল্ল' এইফালে বিহাইণ্ড দ্য কেমেৰা এইফালে ফটো মাৰিবলে এইয়া এবাৰ যাওঁগৈ একদম মজাই লাগি গ'ল আৰু এই আগবেলেগ একো নাই তেতিয়াহ'লে কাকচাঙৰ ব্লগ ইমানতে শেষ কৰিলোঁ অ'কে